মই কৰবিয়ে মোৰ অন্যতা ভিডিঅলে সকলোকে স্বাগতম জানাইছো আশা কৰো সকলো ভালে আছে বৰ্তমান আমাৰো ভালে ভগৱানৰ কৃপাত কিন্তু ব্লকহে দিয়া নাই আমি প্ৰায় ডেৰ মাহমান ধেমাজিতে থাকিলো ইয়ালে অহা প্ৰায় এসপ্তাহ হৈছে গুৱাহাটীলৈ অহা যিহেতু অফিচো বন্ধ সেইটো কাৰণে ভাবিলো ঘৰলৈ গুচি যাওঁ অকণমান পৰিয়ালৰ লগত সময় কটাওঁ আৰু আজি ভাবিলো এটা ব্লগ আৰম্ভ কৰোঁ যিহেতু বহুত দিন ব্লগ দিয়া হোৱা নাই ব্লগটো ভাবিলোঁ আজি ৰাতিপুৱা এতিয়া গা ধুই আহি আৰম্ভ কৰোঁ কাৰণ সদায় আৰম্ভ কৰোঁ বুলি থাকি যায় ব্লগটো তেনেকেই গতিকে আমি আজি এফালে যাম অকণমান কামত যাম আৰু লগতে আমাৰ খুৰা আৰু খুৰীও থাকে তাতে সোণাপুৰত আমি সোণাপুৰ যাম আচলতে তেওঁলোকৰ কাৰণে ঘৰৰ পৰা অকণমান বস্তু আনি থোৱা আছিলে দিয়াগৈ হোৱা নাই আজি ভাবিলোঁ দি আহোগৈ কাৰণ বস্তুবোৰ বেয়া হৈ যাব অহা এসপ্তাহমানেই হ'ল চ' এতিয়া আমি আজি ব্লগটো আৰম্ভ কৰোঁ বলক আজি কি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এটা কথা আপোনালোকে চাগে শব্দবিলাক শুনিছে বাহিৰৰ পৰা বহুত কিবাকিবি শব্দ আহি আছে কাৰণ ছাইডতে এটা বিল্ডিং বনাই আছে মিস্ত্ৰীয়ে কাম কৰি আছে আৰু মই ব্লগ শ্বুটিং কৰিলে আপোনালোকে এইবিলাক শব্দ শুনিবই কাৰণ তেওঁলোকে বিল্ডিংটোতো ইমান সোনকালে বনাই নহয় যেতিয়ালৈকে বনাই নহয় গতিকে আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে প্লিজ বেয়া নাপাব বাহিৰৰ কিছুমান শব্দ শুনি থাকিব আৰু এইখিনিতে আৰু এটা কথা আমি এবাৰ ঘৰৰ পৰা আহোঁতে চতিয়াৰ পৰা আমাক বহুত বেছি বস্তু দি পঠিয়াইছিলে ৰঙালাও দিছে কঁঠাল অমিতা আৰু কঁঠাল অকি নহয় ৰঙালাও গুটি তাৰপিছত ভাতকেৰেলা কুন্দুলি গোলনেমু দিছে কাজি নেমু দিছে আৰু আচাৰ দিছে বেহুৱা দিছে আৰু বহুত কিবাকিবি দি পঠিয়াইছে সেইখিনি বাৰু অলৰেডি আমি খালোঁৱেই ৰঙালাও খালোঁ আৰু এয়া এইবিলাক দি পঠাইছিলে আমাক চতিয়াৰ পৰা বস্তুবোৰ মই ফটো মাৰি থৈছিলোঁ অনাদিনাই কাৰণ ইয়াৰে কিছুমান বস্তু আমি অলৰেডি খাইছোঁৱেই বস্তুবোৰ গুৱাহাটীতো কিনি ল'ব পাৰোঁ কিন্তু তেওঁলোকে যে ইমান মৰমত দি পঠিয়াইছে বলক এতিয়া আপোনালোকক দেখুৱাওঁ ৰঙালাও কেইটা বাকী আছেগৈ আৰু আজি খুৰাহঁতৰ ঘৰলৈ এটা ৰঙালাও লৈ যাম কাৰণ আমি ৰঙালাও এয়া পাঁচটা আছেই পাঁচটা আছে ইয়াৰ ছয় সাত মানে বহুতখিনি দি পঠিয়াইছিলে দহটামান দি পঠিয়াইছিলে অলৰেডি আমি তিনিটা বেলেগক দিছোঁ আৰু এয়া খুৰা ঘৰলৈ লৈছোঁ এটা এয়া হৈছে কি কয় এইটো কোমোৰা পানী কোমোৰা বুলি কওঁ আমি ইয়াৰ এফাল লৈছোঁ কাৰণ আমি এটা আনিছিলোঁ ইমান আমি এটা খাই শেষ কৰিব নোৱাৰোঁ আৰু ইয়াতে অলপ বেহুৱা লৈছোঁ এইখিনি এইখিনি মানে আৰু ছাইডত নেমু আছে কাজি নেমু চাবলৈ ৰেডি হ'লোঁ চাওঁ আৰু এইটো কি উঠিছে নাজানো মুখত দেখিছেনে কিবা এটা উঠিছে গুটি এটা ডাঙৰ হৈ গৈ আছে কোন কোন বিষায়ো আছে ভাল হ'ব চাগে নিজে নিজে আৰু এয়া বেক কিমান দিনৰ পিছত বেলতলা চাৰিআলি নে তিনিআলি এইটো তিনিআলি গাড়ী কোনফালে কেনি গৈছে গমে পোৱা নাই ভাল লাগিছে ছাৰ ব্লগ কৰিছোঁ ব্লগিং আহি পাই গ'লোঁ সোণাপুৰ এফালে ইমান ধুনীয়া পৰিৱেশ চাৰিওফালে একদম পূৰা বতাহ ঘৰটো সেইটো মাজতে এফালে ধুনীয়া বহুত ধুনীয়া এইটো দেখিছে নহয় ইয়াতে কুকুৰা ইয়াত কুকুৰা আছে ন অকল কুকুৰা আৰু এফালে পাহাৰ আৰু এইফালে আহক লুকাইছে চা ধুনীয়া ধুনীয়াকৈ নাচি থাকে যে ডান্স কৰি থাকে আজি এটা ডান্স কৰিব লাগিব ক'ত গৈছে খুৰাই যাম বুলি কৈছে নি কালি বেহবাৰীতহে দেখুৱাই আছিলে বুকু সেইটো মানে মই নিউজতো দেখিছোঁ ধুনীয়াকৈ ৱাটাৰফল আছে আজি আমি খুৰীহঁতৰ ঘৰত ভাত খাম কি খোৱাব আজি ক'ব বোলে ছাৰপ্ৰাইজ ন
গাহৰি লাই পনীৰ পনীৰ ঘৰতো বনাইছে পনীৰ জিৰা আৰু ভাত কেৰেলা ফ্ৰাই দালি দালি গাহৰি আমি সেইদিনা খাইছিলোঁ চিম্পুলে ভাল এনে গেছৰ প্ৰব্লেম আমাৰ একদম এনি টাইম কেনেকুৱা কৰি আহিছে ফুৰা কল্লা ভাত খাই হ'ল এতিয়া বাহিৰতে বহিছোঁ ইমান ধুনীয়া বতাহ আৰু বৰষুণো আহিব এতিয়া পুৰা নেচাৰেল বতাহ ভাল লাগিছে বহুত দিনৰ পিছত পুৰা আহি গৈছে খাবলৈ এয়া খুৰীহঁতৰ লোকেল কুকুৰা হয় বহুত বেছি আছে এশটাতকৈ বেছি আছে নেকি ইমান নাজানো সৰু আছে ডাঙৰ আছে কেইবাটা জোখৰো আছে আৰু সিহঁতক চাউল দিছে গোটেইগাল এনেকৈ উৰি আহিছে চাই কিবা এটা ভাল লাগি গৈছে এতিয়া যাওঁ ঘৰলৈ বৰষুণ কেনেকুৱা বহুত বেছি বৰষুণ বৰষুণ এৰাই নাই দুঘণ্টামান হ'ল ন পুৰা বৰষুণ মাটিখিনি বহুত কোমল চোন সোমাই গ'লে এয়া আহি আহি গুৱাহাটী পালোহি বৰষুণ আৰু তুমি বহুত দিনৰ পিছত লগত ওলাইছা মাস্কখন পিন্ধি লোৱা কি ক'বা কিবা ক'বানে মানে শুব লাগে টোপনি আহি আছে একো ক'ব লগা নাই